ৰব চাহ দিব ৰব লাইন বনা লাইন বনা এইটো কাৰ হ'ব প্ৰাথমিকৰ এইফালে সম্পাদক এটা দল লৈ আহি আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ উদ্যোগত বোকাখাট জিলা শাখাৰ সহযোগত আজি এই গংকোৱাল অঞ্চলৰ বোকাখাট জিলা শাখাৰ অন্তৰ্গত বান সাহায্যৰ চলি আছে। ইতিমধ্যে আমি জিলা শাখাৰ সহযোগত আঢ়ৈশ ঘৰ গৃহস্থীক বান সাহায্য দিবৰ কাৰণে প্ৰস্তুতি চলাইছোঁ, ইতিমধ্যে দি থকা হৈছে। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতিখন জিলাতে যি যি জিলা শাখাত বানাক্ৰান্ত হৈছে সেইসকলক ইতিমধ্যে সাহায্য প্ৰদান প্ৰক্ৰিয়া চলি আছে। এই স্থানত কেন্দ্ৰীয়ভাৱে আজি এই বানৰ সাহায্যৰ যিটো প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে। বৰ্তমানে ক'ত ক'ত দিব এই অঞ্চলটো? কেন্দ্ৰীয়ভাৱে যিসমূহ ঠাইত বিস্তৰ খেতি হৈছে এনেকৈ আমি বংকোৱাল, নিকৰিঘাট, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ উদ্যোগত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য পদাধিকাৰ প্ৰধান সম্পাদকৰ আহ্বান মৰ্মে আমি আজি বোকাখাট জিলা শাখাৰ এটা ভিতৰুৱা অঞ্চলত বানাক্ৰান্ত কাষলৈকে আহিছোঁ। কিছু খাদ্য সামগ্ৰী আৰু কিছু বস্ত্ৰ আমি কাপোৰ কানি লৈ এই স্থানলৈকে আমি আহিছোঁ। আজি দিনটোত আমি প্ৰায় 300টা পৰিয়ালক আমি কিছু খাদ্য সামগ্ৰী আৰু বস্ত্ৰ বিতৰণ কৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ। আৰু বহু আচলতে বানাক্ৰান্ত আছে, সকলোৰে কাষলৈ আমি যাব পৰা নাই। পৰৱৰ্তী সময়ত নিশ্চিতভাৱে আমি সাধ্য অনুসাৰে আমি সেইসকলৰ কাষলৈকে যাবলৈ চেষ্টা চলাম। আজি আচলতে অসমৰ যি বান পৰিস্থিতি, অসমৰ বিভিন্ন ঠাইত বহু লোক আচলতে বানত ক্ষতিগ্ৰস্ত হৈছে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যুৱ সংগঠন কেন্দ্ৰীয় সেৱা বাহিনীয়ে সেই স্থানত সংশ্লিষ্ট জিলা শাখাৰ সেৱক সেৱিকাসকলে বিভিন্ন সময়ত বিভিন্ন ঠাইত বানাক্ৰান্ত কাষত থিয় হৈ কিছু সাহায্য আগবঢ়াইছে। আৰু আমালৈকে খবৰ আহিছে অসমৰ বিভিন্ন ঠাইত আমাৰ সেৱক সেৱিকাসকলে যৎপৰোনাস্তিক সেৱা আগবঢ়াবৰ কাৰণে চেষ্টা চলাইছে। আৰু এই কামখিনি কৰিবলৈ যাওঁতে আমাক বিভিন্নজন শুভাকাংক্ষী ব্যক্তি, ভকত বৈষ্ণৱ, আই মাতৃ আমাক যথেষ্ট সহায় কৰিছে। এই কাৰ্যখিনি সম্পাদন কৰাৰ ক্ষেত্ৰত আমাক বহুত সহায় সহযোগিতা কৰিছে স্থানীয় বোকাখাট জিলা শাখাৰ আমাৰ সেৱা বাহিনী সেৱক সেৱিকাসকলে, বা পাই মাতৃসকলে, গোলাঘাট জিলা শাখাৰ বা পাই মাতৃসকলে, গোলাঘাট জিলা শাখাৰ সেৱক সেৱিকাসকলে। গতিকে এইসকলৰ সহায় সহযোগিতাত আমি এটি ইয়াতে অনুষ্ঠান কৰিবৰ কাৰণে আজি যি সফল হৈছোঁ তাৰ বাবে আমি সকলোকে আমি ধন্যবাদ জনাইছোঁ, সেৱা জনাইছোঁ। আৰু অনাগত দিনবিলাকত এইধৰণে আমি আৰ্তজনৰ কাষত আমি থিয় হ'বৰ কাৰণে আমাক ভগৱন্তই সদায় যাতে আমাক শক্তি দিয়ক, আমি তাকে প্ৰাৰ্থনা জনাইছোঁ। আৰু আমাৰ সেৱক সেৱিকাসকলে সেৱাৰ মানসিকতাৰে যিধৰণে কাম কাজখিনি আগবঢ়াই নিবৰ কাৰণে চেষ্টা চলাইছে প্ৰতিজন সেৱক সেৱিকাসকললৈ আমি কেন্দ্ৰীয় সেৱা বাহিনীৰ তৰফৰ পৰা আমি পুনৰবাৰ আমি শ্ৰদ্ধা জনাইছোঁ, সেৱা জনাইছোঁ। আৰু এই ধৰণে দুৰ্গতজনৰ কাষত থিয় হ'বৰ কাৰণে আমি যাতে সদায় অধিক শক্তিশালীভাৱে যাতে আগবাঢ়ি যাব পাৰোঁ তাকে আমি আন্তৰিকতাৰ সৈতে কামনা কৰিছোঁ।